নমস্কাৰ আজি মই বনাবলৈ ওলাইছো হালৱা আজি হালৱাটো মই ড্ৰাই হালৱা বনাম নমস্কাৰ ফ্ৰেন্ডছ সকলোকে আমাৰ ভিলেজ কুকিং জেষ্টি আসাম চেনেলটোলৈ স্বাগতম জনাইছো আজি মই বনাবলৈ ওলাইছো হালৱা আপোনালোকে সকলে হালৱা খাই বিভিন্ন ধৰণে বিভিন্ন সোৱাদৰ খাই আজি মোৰ দৰে বনাই খাবচোন সঁচাকৈ বহুত টেষ্টি হয় তেনেহলে বলক এতিয়া হালৱাটো বনাবলৈ আৰম্ভ কৰো ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে ভালকৈ চাব তেন্তে বলক আজি মই হালৱাটো ড্ৰাই হালৱা বনাইছো মই এনেকৈ খাওঁ খাবলৈ বহুত টেষ্টি হয় এতিয়া হালৱাটো বনাবলৈ আৰম্ভ কৰো হালৱাটো বনাবলৈ লাগিব এবাটি লৈছো সুজি হাফ বাটি লৈছো চেনি আৰু হাফ বাটি লৈছো নাৰিকলৰ গুড়ি এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দিছো ইয়াতে 1 চামুচ ঘি দিছো দুটা এলাচি দিছো এতিয়া গুটিখিনি কেৰাহীটোত ভালকে লগাই লম এতিয়া সুজিটো দিছো গেছটো লো ফ্লেমত লৈ সুজিটো ভাজি থাকিব লাগিব সুজিটো ভালকে ভাজিব লাগিব গেছটো লো ফ্লেমতে লৈয়ে ভাজিব লাগিব দেখিবলৈ পাইছে মই কেনেকৈ ভাজি আছো এতিয়া মোৰ সুজিখিনি ভাজা হৈ গল ইয়াতে মই এতিয়া হাফ বাটি নাৰিকলৰ গুড়িটো দিছো এতিয়া আৰু ভাজি থাকিব লাগিব এতিয়া হাফ বাটি চেনি দিছো আৰু ভাজিম অলপমান আৰু অলপ ভাজি থাকিব লাগিব এতিয়া মোৰ ভাজা হৈ গল 1 কাপ গাখীৰ লৈছো এনেকৈ অলপ অলপকে দিম আৰু খাটি থাকিম কাৰণ সুজিৰ হালৱাটো আজি ড্ৰাই হ'ব ড্ৰাই কৰিবৰ বাবে এনেকৈ অলপ অলপকে দি খাটি থাকিব লাগিব এতিয়া মোৰ গাখীৰটো দিয়া হৈ গল এতিয়া ভালকে এনেকৈ ভাজি থাকিব লাগিব গেছটো কিন্তু লো ফ্লেমতে ৰাখিব লাগিব দেখিবলৈ পাইছে মই কেনেকৈ ভাজি আছো এতিয়া দেখিবলৈ পাইছে মোৰ ড্ৰাই হৈ গল এনেকৈ ভাজি ভাজি ড্ৰাই কৰিব লাগিব এতিয়া মোৰ এইখিনিও ৰেডি হৈ গল ইয়াতে মই এতিয়া ড্ৰাই ফ্ৰুটছবোৰ দিম এতিয়া মই দিলো ইয়াতে ড্ৰাই ফ্ৰুটছ এতিয়া মোৰ ড্ৰাই হালৱা ৰেডি হৈ গল আপোনালোকে এনেকৈ ড্ৰাই হালৱা বনাই খাবচোন সঁচাকৈ বহুত টেষ্টি হয় আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াই লাইক আৰু সাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব আজিলৈ আহিছো পিছত আকৌ লগ পাম আৰু এটা ৰেচিপিৰ সৈতে বাই